নমস্কাৰ আজি বহুত দিনৰ মূৰত আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ জানিছেই ৰেচিপিটো হ'ল পানী পুৰি চাওক কিমান সুন্দৰকৈ আপুনি ঘৰতে তৈয়াৰ কৰিব পাৰিব পানী পুৰি বা ফুচকা আহক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে আমি তৈয়াৰ কৰি ল'ম তেতেলী পানী আৰু তাৰ বাবে মই দুচীয়া তেতেলী লৈছোঁ আৰু তাত মই এগিলাচ পানী দি মই প্ৰায় চাৰি ঘণ্টাৰ বাবে ফ্ৰীজত ৰাখিম ইয়াত মই এক কাপ চুজিৰ সৈতে আধা কাপ ময়দা লৈছোঁ আৰু ইয়াত মই এচিকুট নিমখ আৰু এচিকুট বেকিং চ'ডা বা খোৱা চ'ডা লৈছোঁ আৰু আটাইবোৰ ভালদৰে মিহলাই মই এটা দ' তৈয়াৰ কৰি ল'ম মনত ৰাখিব যে দ'টো বেছি কোমল বা বেছি টানো হ'ব নালাগে ঠিক ভিডিঅ'ত দেখাৰ দৰেই হ'ব লাগে আৰু তাৰ পৰা মই এটুকুৰা লৈ মই ভালদৰে আটা মেলাৰ দৰে ৰুটি বনোৱাৰ দৰে বেলি ল'ম আৰু এটা গিলাচৰ সহায়ত সমান চাইজত হোৱাকৈ মই ফুচকাবোৰ কাটি লওঁ আনফালে মই এখন কেৰাহীত ৰিফাইন তেল গৰম হ'বলৈ দিলোঁ আৰু তাত মই এটা এটাকৈ মই কাটি থোৱা ফুচকাবোৰ দিলোঁ চব কিমান সুন্দৰকৈ ফুলি উঠিছে এইবাৰ আহিলোঁ তেতেলী পানীখিনিলৈ মই চাৰি ঘণ্টাৰ পাছত মই ফ্ৰিজৰ পৰা তেতেলী পানীখিনি উলিয়াই ভালদৰে তেতেলিখিনি পানীৰ লগত খচি ল'লোঁ আৰু ইয়াত মই লৈছোঁ কেইখিলামান পদিনাৰ পাত আৰু দুটা কেঁচা জলকীয়া আৰু এই মই ভালদৰে এটা খুন্দনাৰ সহায়ত মই পিহি লৈছোঁ আৰু এয়া মই পেষ্টটো মই তেতেলী পানীখিনিৰ লগত মিলাই দিলোঁ ইয়াতে মই আন্দাজমতে নিমখ আৰু অলপমান জিৰা পাউদাৰো মিক্স কৰি মই ভালদৰে এবাৰ লৰাই তাত মই নেমুৰ প্ৰায় এচামুচ নেমুৰ ৰস মিহলাই দিছোঁ আৰু এইবাৰ আহিছোঁ আলুৰ ষ্টাফিংটোলৈ মই তিনিটা বইল আলু লৈছোঁ আৰু এটা মজলীয়া ছাইজৰ সৰু পিঁয়াজ মই মিহিকৈ কুটি লৈছোঁ ইয়াতে মই নিমখ আন্দাজমতে আৰু জিৰা গুড়ি ধনিয়া গুড়ি ৰেড চিলি পাউদাৰ লৈ পেলাই ভালকৈ এটা পিটিকা বনাই লৈছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ